ছাত্ৰ-ছাত্ৰীসকল, আজি আমাৰ এই ভিডিঅ'টোৰ আলোচ্য বিষয়বস্তু হৈছে বতৰ আৰু জলবায়ুৰ কাৰক, আৰু ই হৈছে নৱম শ্ৰেণীৰ ভূগোল পাঠ্যক্ৰমৰ অন্তৰ্গত প্ৰথম চেপ্টাৰ প্ৰাকৃতিক ভূগোলৰ অন্তৰ্গত বতৰ আৰু জলবায়ু নামৰ পাঠৰ বিষয়বস্তু। গতিকে ছাত্ৰ ছাত্ৰীসকল, বতৰ আৰু জলবায়ু প্ৰভাৱান্বিত কৰা কাৰকসমূহ বিভিন্ন ধৰণৰ কাৰক বা বিভিন্ন প্ৰকাৰৰ কাৰকসমূহ আছে। সেই কাৰকসমূহৰ নটা কাৰক আমাৰ কিতাপত উল্লেখ কৰা আছে। তাৰে নটা কাৰকৰ চাৰিটা কাৰকহে আমি এই ভিডিঅ'টোত অন্তৰ্ভুক্ত কৰিছোঁ, যিহেতু গোটেইকেইটা কাৰক এটা ভিডিঅ'ত বনোৱাটো সম্ভৱপৰ নহয়। গতিকে আমি চাৰিটা কাৰক লৈ আমি এই ভিডিঅ'টো বনাইছোঁ। যি কি নহওক ছাত্ৰ ছাত্ৰীসকল, বিগত পাঠত আমি আলোচনা কৰিছিলোঁ বতৰ আৰু জলবায়ুৰ উপাদানৰ অন্তিমটো উপাদান, আৰু সেয়া আছে অধক্ষেপ বা প্ৰেচিপিটেশ্যন। আৰু এই পাঠত ইতিমধ্যে কোৱাৰ দৰে আমাৰ বতৰ আৰু জলবায়ুৰ কাৰকসমূহৰ বিষয়ে আলোচনা কৰিম, আৰু চাৰিটা কাৰকৰ, আৰু সেইকেইটা হৈছে অক্ষাংশ লেটিটিউজ, উচ্চতা অল্টিটিউজ, 3 নম্বৰ সমুদ্ৰ সান্নিধ্য নিয়াৰনেছ টু চি, আৰু চতুৰ্থতে সমুদ্ৰ সোণ বা অচান কাৰেণ্ট। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিবা, আৰু লগতে বেল আইকনটো ক্লিক কৰিব নাপাৰিবা, যাতে তোমালোকে আগন্তুক ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকা। লগতে যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা, আৰু যদি কিবা কমেণ্ট থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰা। ইতিমধ্যে কোৱাৰ দৰে আমাৰ বতৰ আৰু জলবায়ুৰ কাৰক বা ফেক্টৰছ অফ ৱেডাৰ এণ্ড ক্লাইমেট, বতৰ আৰু জলবায়ুৰ উপাদানসমূহ স্থান আৰু কাল অনুসৰি ভিন ভিন হোৱা দেখা যায় উপাদানসমূহ, আৰু এই ভিন্নতা কিছুমান কাৰকৰ দ্বাৰা প্ৰভাৱান্বিত হয়। আমি উপাদানসমূহ 5টা উপাদান পাইছোঁ। সেই 5টা উপাদান বতৰ আৰু জলবায়ুৰ সেই 5টা উপাদান ভিন ভিন ঠাইত ভিন ভিন হোৱা দেখা যায়, বা স্থান সাপেক্ষে আৰু কাল সাপেক্ষে ভিন ভিন হোৱা দেখা যায়। আৰু সেই ভিন্নতাৰ প্ৰভাৱ পেলায় বা প্ৰভাৱান্বিত কৰে কিছুমান কাৰকে, আৰু সেই কাৰককে কি বুলি কৈছে, বতৰ আৰু জলবায়ু কাৰক বুলি কোৱা হৈছে, যিবোৰ কাৰকে বতৰ আৰু জলবায়ুৰ উপাদানসমূহক প্ৰভাৱান্বিত কৰে। বতৰ আৰু জলবায়ু প্ৰভাৱান্বিত কৰা কাৰকসমূহ 11টা 9টা কাৰক। প্ৰথমতে অক্ষাংশ, উচ্চতা, সমুদ্ৰ সান্নিধ্য, সমুদ্ৰ সোঁত, পৰ্বত পাহাৰৰ অৱস্থান, বায়ু প্ৰৱাহ, ভূমিৰ উচ্চতা, ভূমিৰ ঢাল, আৰু নৱমত উদ্ভিদ। এই 9টা তোমাৰ কাৰক হৈছে বতৰ আৰু জলবায়ুক প্ৰভাৱান্বিত কৰা কাৰক। বতৰ আৰু জলবায়ুক প্ৰভাৱান্বিত কৰা মানে বতৰ আৰু জলবায়ুৰ উপাদানসমূহ প্ৰভাৱান্বিত কৰা কাৰক। এটা প্ৰথমে চাওঁ অক্ষাংশ বা লেটিটিউজ। জলবায়ু নিৰ্ধাৰণৰ অন্যতম প্ৰধান কাৰক হৈছে অক্ষাংশ। ভিন ভিন অক্ষাংশ সূৰ্যৰ কিৰণ পোন বা হেলনীয়া হৈ পৰে, ফলত দিন ৰাতি হ্ৰাস বৃদ্ধি হয়। পৃথিৱীৰ যি অংশত সূৰ্য পোহৰ লম্বভাৱে পৰে, তেনে অংশত উত্তাপৰ প্ৰকোপ অধিক। ইয়াৰ বিপৰীতে হেলনীয়াকৈ পৰা সূৰ্যৰ ৰশ্মিৰ তীব্ৰতা কম, অৰ্থাৎ উত্তাপো কম। বিষুৱৰ পৰা উত্তৰ আৰু দক্ষিণলৈ অক্ষাংশ বাঢ়ি যোৱাৰ লগে লগে সূৰ্যৰ কিৰণ ক্ৰমে বেঁকা হৈ পৰে। তাৰোপৰি বেঁকা হৈ পৰা সূৰ্যৰ কিৰণে বায়ুৰ মাজেদি অধিক দূৰত্ব অতিক্ৰম কৰিবলগীয়া হয়, বাবে ইয়াৰ উত্তাপ কম হয়। সেয়েহে বিক্ষোভ ৰেখাৰ অৰ্থাৎ 0 ডিগ্ৰীৰ পৰা উত্তৰ আৰু দক্ষিণ মেৰুৰ 90 ডিগ্ৰীৰ ফালে ক্ৰমে অক্ষাংশ বাঢ়ি যোৱাৰ উত্তাপৰ মাত্ৰা কমি যায়। সেয়েহে বিক্ষোভীয় অঞ্চলত অধিক উষ্ণ জলবায়ু, মধ্য অক্ষাংশত অঞ্চলত নাতিশীতোষ্ণ জলবায়ু, আৰু মেৰু অঞ্চলত শীতল জলবায়ু বিৰাজ কৰা দেখা যায়। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল, অক্ষাংশ বাঢ়ি যোৱাৰ লগে লগে উষ্ণতাও কমি যোৱা দেখা যায়। যদি এই চিত্ৰটো যদি চাম, অক্ষাংশ অনুসৰি উত্তাপৰ ভিন্নতা, সেয়া হৈছে পৃথিৱী, এই ৰেখাডাল দেখিছা কেন্দ্ৰীয় ৰেখা, কেন্দ্ৰীয় ডাঙিমা ৰেখা, এইডাল হৈছে কেন্দ্ৰীয় অক্ষৰেখা, এইডাল হৈছে বিষুৱ ৰেখা, বিষুৱ ৰেখা দেখিছে, এয়া হৈছে 45 ডিগ্ৰী মধ্য অক্ষৰেখা, 45 ডিগ্ৰী দক্ষিণ, আৰু উত্তৰত এয়া আছে 90 ডিগ্ৰী উত্তৰ সুমেৰু বৃত্ত, আৰু এয়া আছে দক্ষিণ 90 ডিগ্ৰী কুমেৰু বৃত্ত। এই যদি চাওঁ, এয়া দেখিছে সূৰ্য পোহৰ যদি চাওঁ আমি এই অংশটোত, তোমালোকে চিত্ৰটো যদি ভালদৰে চোৱা, এই অংশত সূৰ্যৰ পোহৰে যথেষ্ট দূৰত্ব অতিক্ৰম কৰিবলগীয়া হৈছে ইয়াৰ তুলনাত, অৰ্থাৎ বিষুৱৰ তুলনাত এই মেৰু অঞ্চলৰ ফালে, অৰ্থাৎ অক্ষাংশ বৃদ্ধি পোৱাৰ লগে লগে সূৰ্যই যথেষ্ট দূৰত্ব অতিক্ৰম কৰিবলগীয়া হয় আৰু হেলনীয়াকৈ পৰে এই অঞ্চলবোৰ। সেই গতিকে এই অঞ্চলত সূৰ্যৰ উষ্ণতাৰ পৰিমাণ কম, অৰ্থাৎ বায়ুমণ্ডলৰ উষ্ণতাৰ পৰিমাণ কম। আনহাতে বিষুৱ অঞ্চলত লম্বভাৱে পৰাৰ বাবে ইয়াত বায়ুমণ্ডলৰ উষ্ণতাৰ পৰিমাণ অধিক। গতিকে অক্ষাংশ বিশেষকৈ দেখা গ'ল, অক্ষাংশই এটা কাৰক হিচাপে কাম কৰে, যি কাৰকে বতৰ আৰু জলবায়ুৰ উষ্ণতা নামৰ উপাদানটোক, অৰ্থাৎ উষ্ণতা উপাদানটোক ডাইৰেক্টলি বা প্ৰত্যক্ষভাৱে প্ৰভাৱ পেলায়। তোমাৰ অক্ষাংশ বৃদ্ধি পোৱাৰ লগে লগে, অৰ্থাৎ নিম্ন অক্ষাংশৰ পৰা উচ্চ অক্ষাংশৰ দিশে গতি কৰাৰ লগে লগে উষ্ণতা ক্ৰমান্বয়ে হ্ৰাস হোৱা দেখা যায়, আৰু তাৰ কাৰণটো হৈছে সূৰ্যই যথেষ্ট অধিক দূৰত্ব অতিক্ৰম কৰিবলগীয়া হোৱাৰ বাবে, আৰু লগতে হেলনীয়াকৈ পৰাৰ বাবে। তাৰপিছত দ্বিতীয় উপাদানটো, দ্বিতীয় কাৰকটো হৈছে অল্টিটিউডছ বা উচ্চতা। ভূপৃষ্ঠ উচ্চতাৰ পাৰ্থক্যৰ বাবে উত্তাপৰ পাৰ্থক্য দেখা যায়, অৰ্থাৎ ভূপৃষ্ঠ পাৰ্থক্যৰ বাবে উত্তাপৰ পাৰ্থক্য দেখা যায়।
সাধাৰণতে পৃথিৱীৰ টপস্ফিয়াৰ প্ৰতি কিলোমিটাৰ উচ্চতা বৃদ্ধি পায় বৃদ্ধিত প্ৰায় 6.5 ডিগ্ৰী চেণ্টিগ্ৰেড উত্তাপ কমি যায়। আমি গম পাইছোঁ ইয়াক কিহৰ হাৰ বুলি কৈছিলে, লেপছৰ হাৰ বুলি কৈছিলে। সেয়েহে একে অক্ষাংশত অৱস্থিত হ'লেও অধিক উচ্চতাত অৱস্থিত ঠাইৰ জলবায়ু শীতল হয়। বিষুৱীয় অঞ্চলত অৱস্থিত হ'লেও উচ্চ পাৰ্বত্য অঞ্চলত শীতল জলবায়ু বিৰাজ কৰে আৰু বৰফ শিখৰত পৰ্বতৰ শিখৰত অতি শীতল হৈ বৰফ জমা হয়। সেয়েহে এলাহাবাদ আৰু শ্বিলং প্ৰায় একে অক্ষাংশত অৱস্থিত হ'লেও শ্বিলঙৰ উচ্চতা বেছি হোৱাৰ বাবে ইয়াৰ জলবায়ু এলাহাবাদতকৈ শীতল হয়। অৰ্থাৎ একেডাল অক্ষৰেখা, বিষুৱ ৰেখাতে, বিষুৱ ডিগ্ৰী 0 ডিগ্ৰী অক্ষৰেখা। আমি জানো সাধাৰণতে অক্ষাংশত কি হয়, অক্ষাংশ কাৰকে কিদৰে পাব, নিম্ন অক্ষাংশত উষ্ণতা অধিক হয়। কিন্তু বিষুৱ অঞ্চলতো যদি এটা ওখ পৰ্বতশ্ৰেণী যদি অৱস্থিত হৈ থাকে তেন্তে ওখ পৰ্বতশ্ৰেণীৰ উচ্চ শিখৰত কিন্তু জলবায়ু শীতল হয়। তাৰ কাৰণটো হৈছে কি, উচ্চতা। উচ্চতা বৃদ্ধিৰ লগে লগে উষ্ণতা হ্ৰাস পায় আৰু এই হাৰক কি বুলি কৈছে, ত্ৰুটিৰ হাৰ। কি হাৰত কম পায়, কম হয়, উষ্ণতা কমি যায় 6.5 ডিগ্ৰী চেলচিয়াছ প্ৰতি কিলোমিটাৰ উচ্চতাত। গতিকে এই যদি চিত্ৰটো যদি চাওঁ, এই সমভূমি, সমভূমিতে এটা পৰ্বত আছে, দুটা স্থান লৈছে, এই যে সূৰ্য, এ এটা স্থান, বি এটা স্থান। বি হৈছে পৰ্বতৰ শিখৰত থকা স্থান আৰু এ হৈছে পৰ্বতৰ সমভূমিত থকা এটা স্থান। গতিকে এ আৰু বিৰ মাজৰ যি ব্যৱধান বা দূৰত তোমাৰ উচ্চতাৰ ব্যৱধান, এই উচ্চতাৰ ব্যৱধান হৈছে 2 কিলোমিটাৰ হোৱাৰ লগে লগে আমি যদি চাওঁ, যেতিয়া এৰ উষ্ণতা 20 ডিগ্ৰী চেলচিয়াছ হৈ থাকে, সেই সময়ত বিৰ উষ্ণতা কিমান হ'ব, 7 ডিগ্ৰী চেলচিয়াছ। আৰু এইটো কিহৰ কাৰণে হৈছে, এইটো লেপছৰ হাৰৰ কাৰণে হৈছে। যিহেতু উচ্চতাৰ ব্যৱধান হৈছে 2 কিলোমিটাৰ, গতিকে 2 কিলোমিটাৰ 6.5×2 যদি চাওঁ 13 কিলোমিটাৰ আৰু 13 ডিগ্ৰী চেলচিয়াছ, ইয়াতকৈ 13 ডিগ্ৰী চেলচিয়াছ কম উষ্ণতা ইয়াত দেখিবলৈ পোৱা যাব, অৰ্থাৎ বিত দেখিবলৈ। সেয়েহে বিত 7 ডিগ্ৰী চেলচিয়াছ হৈছে উষ্ণতা, যেতিয়া এৰ উষ্ণতা 20 ডিগ্ৰী চেলচিয়াছ। গতিকে ই এ সূচাই যে যদিও ঠাই দুখন একেডাল অক্ষৰেখাতে অৱস্থিত নহওক কিয়, কিন্তু ঠাই দুখনৰ যদি উচ্চতাৰ পাৰ্থক্য থাকে তেতিয়াহ'লে উষ্ণতাৰো পাৰ্থক্য আহি পৰে। উচ্চ স্থানত অৱস্থিত ঠাইখনৰ উষ্ণতা কম কাৰ তুলনাত, নিম্ন স্থানত অৱস্থিত ঠাইখনৰ তুলনাত। গতিকে ই হৈছে এটা কাৰক যি কাৰকে বতৰ আৰু জলবায়ুক প্ৰভাৱান্বিত কৰে। তাৰপিছত তৃতীয় কাৰক হৈছে সমুদ্ৰ সান্নিধ্য বা নিয়াৰনেছটো চি। গ্ৰীষ্মকালত স্থলভাগৰ উত্তাপ জলভাগৰ উত্তাপতকৈ বেছি থাকে আৰু শীতকালত স্থলভাগত যেতিয়া ঠাণ্ডা হয় তেতিয়া জলভাগৰ আপেক্ষিকভাৱে গৰম হৈ থাকে। গ্ৰীষ্মকালত স্থলভাগৰ বায়ু গৰম হ'লে সমুদ্ৰৰ পৰা প্ৰবাহিত হোৱা শীতল বায়ুৱে গা হাত কৰে। আনহাতে শীতকালত স্থলভাগৰ বায়ু শীতল হ'লে জলভাগৰ পৰা অহা আপেক্ষিকভাৱে গৰম বায়ুৰ স্থলভাগৰ উষ্ণতা বৃদ্ধি হোৱাত সহায় কৰে। এইদৰে সমুদ্ৰৰ কাষত অৱস্থিত ঠাইসমূহৰ বেছি গৰম অথবা বেছি ঠাণ্ডা অনুভৱ নহয় আৰু ইয়াৰ ফলত কি হয়, জাৰ আৰু জহৰ পাৰ্থক্য কম হয়। এনে জলবায়ু সামুদ্ৰিক জলবায়ু। এয়া হৈছে ছিজন ৱাইজ, ছিজনত ঠাণ্ডা দিনতো উপকূলীয় অঞ্চলৰ জলবায়ু বেছি গৰম ঠাণ্ডা নহয় কাৰণ সাগৰ পৰা গৰম বতাহৰ কাৰণে। ঠিক সেইদৰে গৰমৰ দিনতো উপকূলীয় অঞ্চলৰ জলবায়ু বেছি গৰম নহয় কাৰণটো হৈছে সাগৰ পৰা বলা চেঁচা বতাহৰ কাৰণে। ই হৈছে ছিজন ৱাইজ ডিফাৰেঞ্চতো উপকূলীয় অঞ্চলত তোমাৰ বতৰ আৰু জলবায়ু একো পৰিৱৰ্তন হোৱা দেখা নাযায়, প্ৰায় একেধৰণৰ জলবায়ু পোৱা দেখা যায়। আমি ইয়াকে ইলাষ্ট্ৰেশ্যন দিছোঁ দিন আৰু ৰাতিৰ দুটা পিক্চাৰৰ সহায়ত। দিন আৰু ৰাতি, দিনৰ সময়ত যদি চাওঁ, দিনৰ সময়ত যেতিয়া সূৰ্য বেলি উদিত হ'ব, বেলি উদিত হোৱাৰ লগে ভূভাগ আৰু জলভাগৰ ভিতৰত ভূভাগৰ অৰ্থাৎ স্থলভাগৰ উষ্ণতা সোনকালে বৃদ্ধি পাব, গৰম হ'ব আৰু ই ঠাণ্ডা হৈ থাকিব। যেতিয়া গৰম হ'ব ইয়াত নিম্নচাপৰ সৃষ্টি হ'ব, নিম্নচাপ সৃষ্টি হোৱাৰ লগে লগে জলভাগ যিহেতু চেঁচা হৈ আছে গতিকে ইয়াৰ পৰা বায়ু প্ৰবাহিত হ'ব এই নিম্নচাপৰ দিশে, উচ্চচাপৰ পৰা নিম্নচাপৰ দিশে প্ৰবাহিত। গতিকে দিনৰ ভাগত এই উপকূলীয় অঞ্চলে সাগৰৰ পৰা চেঁচা বতাহ লাভ কৰি থাকে। ঠিক সেইদৰে ৰাতিভাগত কি হয় আকৌ, ৰাতিভাগত যেতিয়া ৰাতি হোৱাৰ লগে লগে মাটিভাগ সোনকালে ঠাণ্ডা হয় অৰ্থাৎ স্থলভাগ সোনকালে ঠাণ্ডা হয় আৰু জলভাগ সোনকালে ঠাণ্ডা নহয়, ই গৰমে হৈ থাকে। ই ঠাণ্ডা হ'বলৈ যথেষ্ট সময় লয়, পানীভাগ গৰম হ'বলৈ বেছি সময় লয়, ঠাণ্ডা হ'বলৈ বেছি সময় লয়। গতিকে ই ঠাণ্ডা হ'বলৈ যথেষ্ট বেছি সময় লয়, গতিকে ইয়াত নিম্নচাপৰ সৃষ্টি হয় আৰু ইয়াত ইয়াত ঠাণ্ডা হোৱাৰ লগে লগে ইয়াত উচ্চচাপৰ সৃষ্টি হয় আৰু এই অঞ্চলটো অৰ্থাৎ সাগৰীয় অঞ্চলটো যিহেতু গৰম হৈ থাকে ইয়াত নিম্নচাপৰ সৃষ্টি হয়। গতিকে এই উচ্চচাপ অঞ্চলৰ পৰা নিম্নচাপ অঞ্চলৰ দিশে বায়ু প্ৰবাহিত হয়, ইয়াকে কি বুলি কয়, স্থল বতাহ বুলি কোৱা হয়। গতিকে সেইকাৰণে কি হয়, দিনৰ ভাগতো উপকূলীয় অঞ্চল বেছি গৰম নহয়, সাগৰৰ পৰা চেঁচা বতাহ লাভ কৰি থাকে আৰু ৰাতিৰ ভাগতো উপকূলীয় অঞ্চল বেছি ঠাণ্ডা নহয় কাৰণ উপকূলীয় অঞ্চলৰ পৰা যি বায়ু সেই সাগৰৰ দিশে প্ৰবাহিত হৈ যোৱাৰ কাৰণে, গৰম বায়ু সাগৰৰ দিশে প্ৰবাহিত হৈ যোৱাৰ কাৰণে ইয়াত কি হয়, বেছি ঠাণ্ডাও অনুভূত নহয়। গতিকে ই আছিল দিন আৰু ৰাতিৰ জৰিয়তে আমি ইলাষ্ট্ৰেশ্যন দেখুৱাইছোঁ, কিন্তু আমাৰ ইয়াত ডেছক্ৰিপশ্যনত ছিজন ৱাইজ তোমাৰ ইলাষ্ট্ৰেশ্যন দিয়া হৈছে কিদৰে সমুদ্ৰ সান্নিধ্য
সমুদ্ৰ সান্নিধ্য বতৰ আৰু জলবায়ু কাৰ বতৰ আৰু জলবায়ু সেই উপকূলীয় অঞ্চলৰ বতৰ আৰু জলবায়ু এই আকৌ প্ৰভাৱিত কৰে ই আকৌ ছাত্ৰ ছাত্ৰীসকল মনত ৰাখিব ইণ্টেৰিয়ৰ ভূভাগৰ অৰ্থাৎ স্থলভাগৰ একদম ভিতৰীয়া অঞ্চলত কিন্তু প্ৰভাৱ পেলাব নোৱাৰে নিয়েৰনেছটো চিয়ে বা সমুদ্ৰ সান্নিধ্য গতিকে সমুদ্ৰ সান্নিধ্য এটা কাৰক যিয়ে উপকূলীয় অঞ্চলৰ বতৰ আৰু জলবায়ুক প্ৰভাৱিত কৰে চতুৰ্থ কাৰকটো হৈছে সমুদ্ৰ সোঁত অচেন কাৰেণ্ট সমুদ্ৰ সোঁতৰ প্ৰভাৱৰ দ্বাৰা এখন ঠাইৰ জলবায়ু নিয়ন্ত্ৰণ হয় আৰু এখন ঠাইৰ জলবায়ু নিয়ন্ত্ৰণ হয় বুলি কৈছে ইও কিন্তু কিহৰ জলবায়ু ই হৈছে উপকূলীয় অঞ্চলৰ জলবায়ু কিছুমান সমুদ্ৰ সোঁত গৰম আৰু কিছুমান চেঁচা হয় উপকূলৰ যিবোৰ ঠাইৰ কাষেদি গৰম সামুদ্ৰিক সোঁত বৈ যায় সেই ঠাইবিলাকৰ বায়ু উত্তাপ বৃদ্ধি পায় ইয়াৰ বিপৰীতে উপকূলৰ যিবোৰ ঠাইৰ কাষেদি সামুদ্ৰিক চেঁচা সামুদ্ৰিক সোঁত প্ৰবাহিত হয় সেইবোৰৰ ঠাই বায়ু ঠাণ্ডা হৈ পৰে এইদৰে গৰম আৰু চেঁচা সমুদ্ৰ সোঁতৰ প্ৰভাৱত উপকূল অঞ্চলত গৰম অথবা ঠাণ্ডা জলবায়ু বিৰাজ কৰা দেখা যায় গতিকে সমুদ্ৰ সোঁতে এটা কাৰণ আমি যদি চাওঁ এই পিকচাৰটো যদি চাওঁ সমুদ্ৰ সোঁত ছাত্ৰ ছাত্ৰীসকল মনে দুই প্ৰকাৰৰ সমুদ্ৰ সোঁত থাকে এটা হৈছে গৰম পানীৰ সমুদ্ৰ সোঁত আনটো হৈছে চেঁচা পানীৰ সমুদ্ৰ সোঁত গৰম পানীৰ সমুদ্ৰ সোঁত সৃষ্টি হয় যিবোৰ বিষুৱীয় অঞ্চলত থকা সাগৰ মহাসাগৰ গৰম পানীৰ সমুদ্ৰ সোঁত সৃষ্টি হয় আৰু মেৰু অঞ্চলত থকা সাগৰ মহাসাগৰত ঠাণ্ডা পানীৰ সমুদ্ৰ সোঁত সৃষ্টি হয় গতিকে এই ৰঙাবোৰ দেখিছা গৰম পানীৰ সমুদ্ৰ সোঁত এই বিষুৱীয় অঞ্চল এই ছাউথ ইকুৱেটৰিয়েল ৰিজন হয় ইকুৱেটৰিয়েল ৰিজনত বা বিষুৱীয় অঞ্চলত গৰম পানীৰ সমুদ্ৰ সোঁত যেতিয়া ই প্ৰবাহিত হয় শীতল দিশে মানে মেৰু দিশলৈ প্ৰবাহিত হয় উত্তৰ আৰু দক্ষিণ মেৰু দিশলৈ প্ৰবাহিত হয় প্ৰবাহিত হওঁতে এই গৰম পানীৰ সোঁত যেতিয়া এই ঠাণ্ডা অঞ্চলত প্ৰৱেশ কৰে প্ৰৱেশ কৰাৰ লগে লগে এই ঠাণ্ডা উপকূলীয় অঞ্চলবোৰ কি কৰে ই গৰম কৰি তোলে ঠিক এইদৰে এই ঠাণ্ডা অঞ্চলৰ পৰা প্ৰবাহিত ঠাণ্ডা পানীৰ সোঁত বা চেঁচা পানীৰ সোঁতে যেতিয়া ই গৰম অঞ্চল এই গৰম অঞ্চলবোৰত প্ৰৱেশ কৰাৰ লগে লগে কি ইয়াৰ উপকূলীয় অঞ্চল ই গৰম কৰি তোলে গতিকে সমুদ্ৰ সোঁতে ঠাণ্ডা অঞ্চলৰ গৰম পানীৰ সমুদ্ৰ সোঁতে ঠাণ্ডা অঞ্চলৰ উপকূল অঞ্চল গৰম কৰি তোলে ঠিক সেইদৰে গৰম পানীৰ সমুদ্ৰ সোঁতে ঠাণ্ডা অঞ্চল বা যিবোৰ অঞ্চল ঠাণ্ডা ঠাইত অৱস্থিত সেইবোৰ অঞ্চল উপকূলীয় অঞ্চলৰ জলবায়ু গৰম কৰি তোলে আৰু ঠাণ্ডা পানীৰ সোঁতে গৰম অঞ্চলত অৱস্থিত উপকূলীয় অঞ্চলৰ বায়ুমণ্ডল কি জলবায়ু ঠাণ্ডা কৰি তোলে গতিকে এইদৰে বতৰ আৰু জলবায়ু প্ৰভাৱান্বিত কৰে কিহপন সমুদ্ৰ সোঁতে প্ৰভাৱান্বিত কৰে গতিকে ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ জৰিয়তে আমি চাৰিটা কাৰকৰ বিষয়ে গম পালোঁ সেয়া হৈছে অক্ষাংশ উচ্চতা সমুদ্ৰ নিয়েৰনেছটো চি সমুদ্ৰ সান্নিধ্য আৰু সমুদ্ৰ সোঁত পৰৱৰ্তী ভিডিঅ'ত আমি বাকী পাঁচটা কাৰকৰ বিষয়ে আলোচনা কৰিম গতিকে ইয়াৰ পৰা তোমালোকে এই ভিডিঅ'টোৰে ধৈৰ্য সহকাৰে চোৱাৰ বাবে ধন্যবাদ জনালোঁ।